সোশ্যাল মিডিয়াত নিজকে ধোয়া তুলসীর পাত সজালে পলাতক মৃদুপবন নেওকে ফেসবুকত আত্মপক্ষ সমর্থন করে বিবৃতি দিয়ার পিছতেই পুনৰ হাহাকার লাগিছে নগাঁও আরক্ষীত কিন্তু কত আছে মৃদুপবন নেওক মুখ প্রবঞ্চক মোস্ট ওয়ান্টেড বুলি নকব গুলি খোৱাৰ ভয়তে মই পলাই আছো সামাজিক মাধ্যমত আত্মপক্ষ সমর্থন পলাতক মৃদুপবনৰ কত আছে মৃদুপবন নেওক মৃদুপবন নেওকক বিচাৰি পুনৰ তৎপৰ হৈছে নগাঁও আৰক্ষী সামাজিক মাধ্যমত নিজকে দুখমুক্ত বুলি ঘোষণা কৰাৰ পিছতে মৃদুপবন নেওকৰ সন্দৰ্ভত স্থিতি স্পষ্ট কৰিছে নগাঁও আৰক্ষীয়ে এই মানুহ যদি চাৰেণ্ডাৰ কৰিব বিচাৰি কোৰ্ট খোলা আছে গৈ কোৰ্টত চাৰেণ্ডাৰ কৰি দিয়ক চিধা কোৰ্টত গৈ এপিয়াৰ হ'লেই হ'ল ইমানতো আমাৰ ল যি আমাৰ আছে আমাৰ যে কানুন শৃংখলা আছে বহুত ষ্ট্ৰং আছে আমাৰ দেশত সেই যদি সঁচাকৈ বিচাৰে কানুনৰ লগত কপৰেট কৰা কানুন কেতিয়াও নাৰুকিব যে মানুহে এইসব নাটক কৰিব খুজলি কৰিব তো সেইটোৰ কাৰণে কোনো এইসব নটংকি কৰি আছে আননেচেচেৰি টি আৰ পি ড্ৰ কৰি আছে যেতিয়া কেছ চেছ হয় তো তাৰ পিছত পানিশমেণ্ট পিছত আহি সেই টি আৰ পিৰ ওপৰত বেংক কৰি আৰু পইচা কমাব সামাজিক মাধ্যমত আত্মপক্ষ সমৰ্থন কৰি বিবৃতি দিয়াৰ পিছতেই হাহাকাৰ লাগিছে নগাঁও আৰক্ষীত নগাঁও আৰক্ষীৰ 2328/21 নম্বৰৰ গোচৰত অভিযুক্ত হৈ যোৱা 24 অক্টোবৰৰে পৰা পলাতক হৈ থকা মৃদুপবন নেওগে শেহতীয়াভাৱে আত্মপক্ষ সমৰ্থন কৰি সামাজিক মাধ্যমত প্ৰকাশ কৰিছে বিবৃতি নগাঁও আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰাই মিষ্টাৰ নাটোৱাৰ লাল আখ্যা দিয়া মৃদুপবনে নিজকে নিৰ্দোষী বুলি দাবী কৰি প্ৰেৰণ কৰিছে বিবৃতি পিছে কিয় মৃদুপবনক গ্ৰেপ্তাৰ কৰিব পৰা নাই নগাঁও আৰক্ষীয়ে নগাঁৱৰ উপ আৰক্ষী অধীক্ষক ত্ৰিদীপ কুম্বাঙক তদন্তৰ দায়িত্ব দিয়া হৈছিল মৃদুপবন নিয়োগৰ গোচৰৰ কিন্তু বৰ্তমানলৈকে মৃদুপবনৰ সন্ধান উলিওৱাত ব্যৰ্থ নগাঁও আৰক্ষীয়ে তো ইমান ডাঙৰ মানুহ নহয় তাৰ কাৰণে হেনা হি ইজ এন ইৰিটেণ্ট খুজলি হয় না যেনেকৈ খুজলি মানুহটো খুজলি হয় হ্যাঁ তো হেন ইমানেই তার আমি তাক ভাবো তার তার ইম্পর্টেন্সটা খুজলির বেশি না হয় ধরিম নিশ্চয় ধরিম এই দুজন মানুষ আনিছো খুদপুজ করিম যদি মানুষ কোঅপারেট করে আমি তাক ঘরে পঠাই দিম যদি কোঅপারেট না করে আর যদি আমার যে এভিডেন্স আমার লগত আছে তার লগত আমি তা কাউন্টার করিম যদি কোঅপারেট না করে জেলত যাব যদি কোঅপারেট করে ঘরে যাব নগাঁও আরক্ষীর মতে আরক্ষীর আইটি সেলর চকুত ধুলি দিবলৈ ভিপিএনর জৰিয়তে ইন্টারনেটৰ মাধ্যমেৰে বিভিন্ন জনলৈ ফোন কৰাৰ লগতে হোৱাটছএপ আৰু সামাজিক মাধ্যমতো সক্রিয় হৈ থাকে মৃদুপবন বুধবাৰে নিশা পুনৰ নগাঁও আৰক্ষীয়ে শিৱসাগৰৰ আমগুৰিত অভিযান চলাই ৰক্তিম গগৈ আৰু অভিজিৎ গগৈ নামৰ দুই যুৱকক মৃদুপবনক আশ্ৰয় দিয়াৰ সন্দেহত আটক কৰিছে নগাঁও আৰক্ষীৰ আশা এই দুই যুৱকৰ স্বীকাৰোক্তিৰ ভিত্তিতেই মৃদুপবনৰ সন্ধান পাব নগাঁও আৰক্ষীয়ে নগাঁৱৰ পৰা নীলোৎপল বৰা News18 অসম নৰ্থ ইষ্ট আৰক্ষীৰ ধাৰাবাহিক অভিযানৰ মাজতো ৰাজ্যত অব্যাহত আছে ড্ৰাগছৰ ৰমৰমীয়া বেহা বোকাজানত 5 কোটিৰ ড্ৰাগছ জব্দ কৰাৰ বিপৰীতে বদৰপুৰত জব্দ হৈছে 70 লাখ টকাৰ নিষিদ্ধ কাফ চিৰাপ ইপিনে গোৱালপাৰাত ড্ৰাগছসহ আৰক্ষী আটক কৰিলে সৰবৰাহকাৰীক এফালে কঠোৰ অসম আৰক্ষী আনফালে সক্ৰিয় ড্ৰাগছ সৰবৰাহকাৰীক বোকাজানত পুনৰ জব্দ নিষিদ্ধ ড্ৰাগছ ড্ৰাগছৰ বিৰুদ্ধে অসম আৰক্ষী অধিক কঠোৰ হোৱাৰ পিছতো ৰাজ্যত অব্যাহত আছে ড্ৰাগছৰ ৰমৰমীয়া বেহা বোকাজানত পুনৰ জব্দ হৈছে 5 কোটি টকা ড্ৰাগছ 51টা চাবোনৰ বাকচত অনা 660 গ্ৰাম ড্ৰাগছ জব্দ কৰিছে বোকাজান আৰক্ষীয়ে এখন নম্বৰবিহীন ৱেগেনৰ বাহনত ডিমাপুৰৰ পৰা গুৱাহাটীলৈ সৰবৰাহৰ চেষ্টা চলাইছিল এই ড্ৰাগছখিনি 5 কোটি ড্ৰাগছৰ লগতে আৰক্ষীয়ে আটক কৰিছে নাগালেণ্ডৰ মহিলাসহ দুই সৰবৰাহকাৰীক উল্লেখ্য যে জানুৱাৰীত গ্ৰেপ্তাৰ হোৱা দুৰ্ধৰ্ষ ড্ৰাগছ মাফিয়া বাবা হাজৰিকাক ড্ৰাগছ যোগান ধৰি আহিছিল এই দুই সৰবৰাহকাৰীয়ে আৰু প্ৰায় 7টামান বজাত এখন উইডাউট নাম্বাৰ প্লেট ৱেগনাৰ গাড়ী আমি ইণ্টাৰচেপ্ট কৰিলোঁ গাড়ীত এজন মহিলা আছিলে এজনী মহিলা আছিলে আৰু এজন পুৰুষ আছিলে আৰু থ্ৰলি চাৰ্জ কৰাত আমি 51টা চাবোন বক্স পাইছোঁ য'ত আপোনাৰ 660 গ্ৰামছ হেৰইন মজুত আছিলে এৰাউণ্ড 4-5 কৰ'ৰ হ'ব লাগে এইটো মণিপুৰৰ পৰাই আনিছিলে এতিয়া ফাৰ্দাৰ ডেষ্টিনেশ্যন আমি ইণ্টাৰভিউ কৰি আছোঁ ক'ত যায় আমি পিছতহে ক'ব পাৰিম ইপিনে গোৱালপাৰাৰ শ'লমাৰী বজাৰত ড্ৰাগছসহ জালত পৰিছে দুই সৰবৰাহকাৰী ধৃত দুই সৰবৰাহকাৰীৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে 9টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ চ'ৰ্চ ইনফৰ্মেশ্যন বহুত দিনৰ পৰা আমি চেষ্টা কৰি আছিলোঁ
সোর্সে আমাক ইনফরমেশন দিলে তারপরে আজ আমি দুজনক এরেস্ট করল ধরল আর লগতে আমি কিবা পালো ড্রাগসর কিবা পালো। একদরে করিমগঞ্জের বর্ডার পর জব্দ হয়েছে 70 লাখ টাকার নিষিদ্ধ কফ সিরাপ। গোপন সূত্রের ভিত্তিত বর্ডার উপর আরক্ষী অভিযান চলায় জব্দ করলে 370 কার্টন কফ সিরাপ। গুৱাহাটীৰ পৰা নাগালেণ্ডৰ পঞ্জীকৃত এখন ট্ৰাকেৰে আগৰতলালৈ সৰবৰাহৰ চেষ্টা চলাইছিল এই নিচাজাতীয় দ্ৰব্যখিনি। ঘটনা সন্দৰ্ভত ইতিমধ্যে বৰ্ডাৰপুৰ আৰক্ষীয়ে আটক কৰিছে ট্ৰাকৰ চালক আৰু হেণ্ডিমেনক। ইয়াতে কফ চিৰাপৰ বটল আমি কিছুমান পাইছোঁ। এতিয়ালৈকে আমি চাৰ্জ কৰি 370 কাৰ্টন পাইছোঁ। এটা কাৰ্টনত আমাৰ 100 ML 100 বটল। যি সময়ত ড্ৰাগছ মুক্ত অসম গঢ়াৰ লক্ষ্যৰে আৰক্ষীয়ে ধাৰাবাহিক অভিযান চলাই গৈছে সেই সময়তে অধিক সক্ৰিয়তাৰে ন ন কুশলেৰে সৰবৰাহ কৰি আছে ড্ৰাগছৰ দৰে বৰবি। এতিয়া প্ৰশ্ন হ'ল কেতিয়া সম্পূৰ্ণৰূপে ড্ৰাগছ মুক্ত হ'ব ৰাজ্য। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অসম নাগালেণ্ড সীমান্তত নিরাপত্তারক্ষীরে হওয়া সংঘর্ষত নিহত হয়েছে কাজিরঙার গড় হত্যার মাস্টার মাইন্ড। মৃত্যুর পূর্বে গুলিবিদ্ধ চোরাং শিকারীটি আরক্ষীক দি থ গল কেতবুর বিস্ফোরক তথ্য। এই তথ্যর ভিত্তিতে চোরাং শিকারীর বিরুদ্ধে এটা জোরদার অভিযান চলাইছে অসম আরক্ষীয়ে। অসম নাগালেণ্ড সীমান্তত এনকাউন্টার, আরক্ষীর গুলিত নিহত গড় হত্যার মাস্টার মাইন্ড, দুর্ধর্ষ চোরাং শিকারিয়ে দি গল গড় হত্যার তথ্য। ড্রাগছ মাফিয়া নহয়, এইবার আরক্ষীর এনকাউন্টারত নিহত হয়েছে দুর্ধর্ষ চোরাং শিকারী। আরক্ষী আর CRPFরে হওয়া সংঘর্ষত গুলিবিদ্ধ হয়ে প্রাণবায়ু উড়ি গেল কাজিরঙার গড় হত্যার মাস্টার মাইন্ড আব্দুল সৈদর। পিছে মৃত্যুর পূর্বে চিকিৎসালয়ের বিছনার পরাই গড় হত্যার সকল তথ্য আরক্ষীক দি গল দুর্ধর্ষ আব্দুলে। কাজিরঙার শেহতীয়া গড় হত্যার শুটার আছিল উত্তম খাখলারি। বিশ্বনাথৰ পৰা অহা ছজনীয়া এটা দলে গড় হত্যা কৰিছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত। চোৰাং চিকাৰীৰ দলটোক পৰিচালনা কৰিছিল হাছমত আলী উৰফে নালকোৱে। কাজিৰঙাত গড় হত্যা কৰাৰ পিছতে নালকোৱে লৈ গৈছিল খৰ্গক। চোৰাং চিকাৰীৰ দলটোত আছিল আব্দুল মতিন, আটোৱাৰ ৰহমান, উত্তম খাখলাৰী, চাইফুল আৰু আজিবুৰ। জাহাজী গাঁও যেতিয়া পাইছে তাত এটা কোনো বেম্বু হাট আছিলে, তাত 3-4 জন মানুহ আছিলে। তেওঁ যেতিয়া সার্চ পার্টি চাই মানে এইটো দৌড়ি আছিলে, দৌড়া আরম্ভ করে দিলে, তো আমার সার্চ পার্টি এটা ওয়ার্নিং দিছিলে যে এইটো রুকক আপনা আমি আহে আছো, কিন্তু তেওঁ একো শুনা নাই আর এইটো ফায়ারিং আরম্ভ করে দিলে। ফায়ারিং আরম্ভ করার পিছত আমার মানুষ পজিশন লইছে আর আমি আমার পার্টি ফায়ার করেছে। যেতিয়া চাইছিলে এটা মানুষ আমি মানে বডি পাইছিল তাত মানে গ্রিভিয়াসলি ইনজার্ড হয়ে আছিলে, গ্রিভিয়াস ইনজার্ড আছে মানুষ, গাড়িত এইটো হস্পিটেল লৈ গ'ল। তেওঁ নিজৰ চিনাকি দিয়া আছিলে, তেওঁৰ নাম আছে আব্দুল সৈয়দ। তেওঁ এইটো ৰাইনো পোচিং মানে পইচা লালচ কাৰণ প্লেন কৰিছে নালকো লাগোতে। ইতিমধ্যে চোৰাং চিকাৰীৰ খবৰ দিয়তালৈ 2 লাখ টকাকৈ পুৰস্কাৰ ঘোষণা কৰিছে অসম আৰক্ষীয়ে। লগতে খৰ্গ কাটি নিয়া নালকৰ সন্ধান দিয়তাৰ বাবে ঘোষণা কৰিছে 5 লাখ টকাৰ পুৰস্কাৰ। মোৰ এইটো ৰিকুৱেষ্ট আছে আৰু হৰ্ণৰ কাৰণ যদি কোনো মানুহ খবৰ দিয়ে তেতিয়া 5 লাখ টকাৰ এইটো ইনাম গভৰ্ণমেণ্টৰ ডিক্লেয়াৰ কৰা আছে। সেই বাকী চাবৰ যেন মানুহ যোনটো মই নাম জনাইছিলোঁ এইটো কাৰণ 2 লাখ ইনাম আছে আৰু ৰাইনো হৰ্ণ যোন মানুহ জনাব এইটো 5 লাখ ইনাম আছে। ইপিনে সমগ্র তথ্য লাভৰ পিছতে চোৰাং চিকাৰীৰ দলটোৰ বিৰুদ্ধে গোলাঘাট আৰু বিশ্বনাথ আৰক্ষীয়ে চলাইছে জোৰদাৰ অভিযান। উল্লেখ্য যে সৰুপথাৰৰ জাহাজী গাঁৱত বুধবাৰে পুৱতি নিশালৈ চলিছিল ধনশিৰি আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ অভিযান। এই সময়তে অভিযানকাৰী দলটোলৈ গুলীচালনা কৰিছিল চোৰাং চিকাৰীৰ দলটোৱে। আৰক্ষী তথা CRPFৰ প্ৰত্যুত্তৰত গুলীবিদ্ধ হৈছিল গড় চিকাৰী আব্দুল সৈয়দ। অৱশ্যে ঘটনাস্থলীৰ পৰা পলায়ন কৰিবলৈ সক্ষম হৈছিল আন কেইটা চোৰাং চিকাৰী। গোলাঘাটৰ পৰা ইউনুছ আলী আৰু ভৰুপথাৰৰ পৰা দেৱাশিষ গৌতমৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আৰু প্ৰাইম টাইম 18ৰ শেষ অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। প্ৰচণ্ড শীতৰ প্ৰকোপত দুৰ্বিষহ জীৱন যাপন কৰিছে মহানগৰীৰ নলাপৰা অঞ্চলৰ 45টা ভূমিপুত্ৰ পৰিয়ালে। সোমবাৰে বন বিভাগ আৰু আৰক্ষীয়ে উচ্ছেদ চলাইছিল 45টা বড়ো পৰিয়ালৰ বাসগৃহত আৰু তাৰ পিছৰে পৰা এক হাহাকাৰময় পৰিৱেশৰ মাজত জীৱন কটাইছে পৰিয়ালকেইটাই।
হাড় কপোৱা এই জাৰত ঘৰৰ ভিতৰতে হয়তো আপুনি মাজে মাজে কঁপি উঠে। তেনেস্থলত এনে তিৰপালৰ তম্বুৰ তলত সময় কটোৱা কিমান দুৰ্বিষহ হ'ব পাৰে এবাৰ ভাবক। এই লোকসকলৰো একো একোটা ঘৰ আছিল, কিন্তু সোমবাৰে কোনো জাননী নিদিয়াকৈ বন বিভাগে উচ্ছেদ কৰিলে এইসকল ভূমিপুত্ৰৰ বাসগৃহসমূহ। এই শীতৰ প্ৰকোপক কোনেও অস্বীকাৰ কৰিব নোৱাৰে, কিন্তু এই শীতৰ মাজতে এইসকল লোক যিসকল ভূমিপুত্ৰ, প্ৰায় 45 ঘৰ লোকক সোমবাৰৰ দিনটোত ইয়াৰ পৰা তেওঁলোকক আঁতৰাই পঠাবলৈ যত্ন কৰা হৈছিল। বন বিভাগ আৰু আৰক্ষীৰ ফালৰ পৰা তেওঁলোকৰ ঘৰবোৰ ভাঙি দিয়া হৈছিল আৰু তাৰপিছতে তেওঁলোকে তম্বু তৰি এনেধৰণে এই শীতৰ প্ৰকোপৰ মাজতো থাকিবলগীয়া হৈছে এটা এটা দিন। কাকো একো সময় নিদিলে বন বিভাগে, টিং এচলা ৰখাৰো সুযোগ প্ৰদান নকৰিলে এওঁলোকক। এওঁলোকৰ মাজত আছে প্ৰসূতি, এওঁলোকৰ মাজত আছে গৰ্ভৱতী মহিলাও। সোমবাৰৰ দিনটোত প্ৰকৃততে কি হৈছিল তাক বৰ্ণনা কৰি হুকহুকাই কান্দি উঠিল গীতা ৰাণী বড়ো। আমিও কৈছিল হাত জোৰ কৰি কিনে আমাৰ ঘৰটো নাভাঙি বিচাৰ, আমি ক'ত যাম, আমাক ইয়াতে থাকিবা দি। একজন পুলিচে ক'লা আমাক, নহয় বাইদেউ আমাৰ ঘৰটো ভাঙাবা লৈ আনা নাই, আমাক খালি চাবা লৈ আনচোন, এনেকুৱা গৈছে। তাৰপিছত আমি ক'লোঁ ঘৰটো যদি চাবা লৈ আহিছা আমাৰ ঘৰটো কিয় ভাঙিলি, এনেকুৱা কওঁতে ফৰেষ্টে কৈছে চব কথা নক'বি ঘৰ ভাঙাম আমি, এনেকুৱা ক'লোঁ ছাৰ আমাৰ ঘৰটো নাভাঙিবি, চবে বেমাৰী মানুহ আছে। ইতান কাষতে মছজিদৰ মানুহ হৈছে, বহু বসতিও আছে, কিন্তু টাৰ্গেট হ'ল এই 45টাকৈ বড়ো পৰিয়াল। কাৰ পৰিচনাত এয়া হ'ল তাৰ তদন্ত বিচাৰিছে গীতাৰাণী বড়োকে ধৰি উচ্ছেদিত পৰিয়ালসমূহে। উচ্ছেদিত পৰিয়ালসমূহে এতিয়া তিৰপালৰ তলত নিশা কটোৱাৰ লগতে সকলোৱে মিলি একেলগে গ্ৰহণ কৰিছে খাদ্য। বৃহস্পতিবাৰে এই উচ্ছেদিত পৰিয়ালসমূহৰ কাষ চাপিল নিখিল বড়ো ছাত্ৰ সন্থা। এপছুৰ সভাপতি দীপেন বড়োৱে বিচাৰিছে তদন্ত। বড়োৰ অভিযোগ এয়া এক গভীৰ ষড়যন্ত্ৰ। বন বিভাগে আহি পেলাই আজি এই যে কৰ্মকাণ্ড কৰিলে সেইটো আমি কোনো কাৰণত আমি মানি ল'ব নোৱাৰোঁ। এই কথাটো লৈ আমি এটা তদন্ত মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মানে অধীনত এটা তদন্ত আমি বিচাৰিছোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এটা ইণ্টাৰভেনশ্যন আমি বিচাৰিছোঁ আৰু তেওঁলোকে ইয়াতে থাকিব, কোনো কাৰণত ইয়াৰ পৰা নাযায়। ঠিক একেদৰে নিখিল বড়ো ছাত্ৰ সন্থাৰে মিলি কিছু সাহায্য উচ্ছেদিত পৰিয়ালসমূহক প্ৰদান কৰিলে ট্ৰাইবেল সংঘৰ সভাপতি আদিত্য খাকলাৰীয়ে। আদিত্য খাকলাৰীৰ মন্তব্য, জনজাতীয় লোকক উচ্ছেদ কৰা নহ'ব বুলি কোৱা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হস্তক্ষেপ কৰক এই বিষয়টোত। গড়চুক নলাপাৰাৰ এই 45টা বড়ো পৰিয়ালক পুনৰ সংস্থাপন দিয়াৰ লগতে উচ্ছেদ কৰা ঘৰসমূহ নিৰ্মাণ কৰি দিব লাগিব বন বিভাগে। এই মন্তব্য আদিত্য খাকলাৰীৰ। ফৰেষ্ট ৰাইট একমতে এই মানুহখিনিক পুনৰ সংস্থাপন দিয়ক আৰু ইতিমধ্যে এভিক্টেড যিখিনি ফেমিলি তেওঁলোকক ৰিহেবিলিটেশ্যন আৰু ৰিএষ্টাব্লিছমেণ্ট পেকেজ দিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। আৰ পলিচিটো ইয়াত এডপ্ট কৰিব লাগিব, ৰিহেবিলিটেশ্যন এণ্ড ৰিএষ্টাব্লিছমেণ্ট। যিহেতু ফৰেষ্ট ডিপাৰ্টমেণ্টে ঘৰ ভাঙিছে তেওঁলোকৰ ঘৰ বনাই দিব লাগিব আৰু কম্পেনচেট কৰিব লাগিব। ন্যায় অন্যায়ৰ বিচাৰ আমি নকৰোঁ, কিন্তু নলপাৰাৰ এই লোকসকলে এই হাড় কপোৱা জাৰত 4টাকৈ দিন কেনেকৈ কটাইছে সেয়া এই ছবিসমূহতে স্পষ্ট। ৰাজু বৰুৱা ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।